পঢ়িব ষ্টাৰ্ট কৰিছোঁ, কিমান ঘণ্টা পঢ়িছোঁ ইফালে লিখিছোঁ, তাৰপৰা ইয়াত লিখিছোঁ। নমস্কাৰ বন্ধুসকল, মোৰ নাম শ্ৰী অবিনাশ শইকীয়া। বহুতে মোক সুধি আছিল যে মই এক্সামৰ বাবে কেনেকৈ প্ৰিপেৰেশ্যন কৰিছিলোঁ, যিহেতু মই অসম পুলিচৰ এছ আইৰ লগতে গুৱাহাটী হাইকোৰ্টৰ এল ডি আৰু কপিষ্ট পোষ্টটোৰ বাবে ৰিটেন এক্সামটো ক্লিয়াৰ কৰিছিলোঁ। সেইবাবে মোক বহুতে সুধি আছিল যে মই এক্সামৰ প্ৰিপেৰেশ্যনটো কেনেকৈ কৰিছিলোঁ। চ' ভাবিলোঁ মই সেই তাৰ ওপৰত এটা ভিডিঅ' বনাই দিওঁ, মই কেনেকৈ এক্সামৰ প্ৰিপেৰেশ্যন কৰিছিলোঁ। আজি হৈছে 21 ছেপ্টেম্বৰ আৰু আমাৰ 23 তাৰিখে নিযুক্তি পত্ৰ প্ৰদান কৰাৰ কথা আছে, আৰু মই ভিডিঅ'টো আজিয়ে শ্বুট কৰিছোঁ কাৰণ মই ইয়াৰ পাছত হয়তো ভিডিঅ'টো মই শ্বুট কৰিবৰ বাবে সময় নাপাব পাৰোঁ। চ' মই এপইণ্টমেণ্ট লেটাৰ পোৱা আগতেই ভিডিঅ'টো শ্বুট কৰিছোঁ, কিন্তু মই এপইণ্টমেণ্ট লেটাৰ পাছ লাভ কৰাৰ পাছত মই ভিডিঅ'টো ইউটিউবত পোষ্ট কৰিম। ত' আজি ভিডিঅ'টো মই ক'বলৈ লৈছোঁ মই কেনেকৈ এক্সামৰ বাবে প্ৰিপেৰেশ্যন কৰিছিলোঁ আৰু মই কি কি ষ্ট্ৰেটেজি ফ'ল' কৰিছিলোঁ আৰু কি কি বুক ফ'ল' কৰিছিলোঁ। চ' ব'লক ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰথম মন কৰিবলগীয়া কথাটো হৈছে যে আপোনাৰ কেনেকৈ আপুনি এক্সামটোৰ বাবে প্ৰিপেৰেশ্যন কৰিব বা কেনেকৈ আপুনি আৰম্ভ কৰিব, তাৰ বাবে আপুনি এটা প্ৰপাৰ প্লেন বনাব লাগিব। তাৰপিছত আপুনি ভালকৈ পঢ়া ষ্টাৰ্ট কৰক আৰু সদায় আপোনাৰ নিজৰ বেচিকটো যোনটো ফাউণ্ডেশ্যন হয়, অসম হিষ্ট্ৰী পঢ়িছে বা ইণ্ডিয়ান হিষ্ট্ৰী পঢ়িছে বা যিকোনো এটা বিষয় পঢ়িছে, তাৰ সদায় ফাউণ্ডেশ্যনটো আৰু যিখিনি বেচিক্স আছে সেইখিনি আপুনি সদায় ভালকৈ জানিবলৈ চেষ্টা কৰক, যাতে সেইখিনি কেতিয়াও নাপাহৰে। ইউটিউবৰ পৰা চাই আপুনি তাৰ পৰা পঢ়িব পাৰে, কিন্তু ইউটিউবৰ পৰা অকল এম চি কিউ চাই এক্সাম এটা ক্লিয়াৰ কৰাৰ চান্স বহুত কম থাকে, কিয়নো আপুনি যদি বেচিক্সখিনিয়ে নাজানে তাৰপৰা আপুনি প্ৰত্যেকটো কুৱেশ্যন যে এম চি কিউৰ পৰা আপুনি পঢ়ি যোৱাৰ মতে পাব তাৰ কোনো নিশ্চয়তা নাথাকে। আৰু সদায় বুক ষ্টাডি কৰিব ট্ৰাই কৰক, প্ৰপাৰ বুক ষ্টাডি কৰক, ভাল অথৰৰ বুক ষ্টাডি কৰক, আছাম জিকে হওক, ইণ্ডিয়ান হিষ্ট্ৰী হওক, সকলোৰে বুক ষ্টাডি কৰক। আৰু মই বহুত বুক ফ'ল' কৰিছিলোঁ, বহুত মানে ইমানো বহুত নহয় কিন্তু বুক ফ'ল' কৰিছিলোঁ, মই প্ৰায় বুকেই ফ'ল' কৰিছিলোঁ। মেইন টপিকটোৰ পৰা পঢ়াৰ পিছত এম চি কিউ তাৰ পৰা কি কি ওলাব পাৰে তাৰ বাবে মই ইউটিউবটো ফ'ল' কৰিছিলোঁ। সদায় পঢ়া টেবুলৰ আগত মেপৰ ব্যৱহাৰ কৰক, মই এইফালে মেপ লগাই থৈ দিছোঁ, সদায় মেপৰ ব্যৱহাৰ কৰক, মেপখনে আপোনাক বহুত সহায় কৰে। কিন্তু কোনোবা এখন জেগাৰ কথা যেতিয়া পঢ়ি থাকিব সেই মেপখনত তাৰ লোকেশ্যনটো সদায় এবাৰ চকুত ফুৰাই ল'ব, কাৰণ আমাৰ মাইণ্ডত যোনটো ইমেজ ক্ৰিয়েট হয় পঢ়ি থাকোঁতে আমি যেতিয়া চাওঁ সেই ইমেজটো সদায় মনত ৰাখি যায়, যদিও আমি কেতিয়াবা পাহৰি যাওঁ কিন্তু সেই মাইণ্ডত যোনটো ইমেজ থাকি যায় সেই ইমেজটোৰ কাৰণে কেতিয়াবা এক্সাম হলত কিবা এটা কুৱেশ্যন ৰিকল কৰাত বহুত হেল্প হয়। সদায় নোটছ বনাব ট্ৰাই কৰক, মেইন মেইন পইণ্টকেইটা উলিয়াব আৰু পইণ্টকেইটাৰ লগত ৰিলেট কৰি পিনি সেইকেইটা সদায় মনত ৰাখিব ট্ৰাই কৰক, চিৰিয়েলি ট্ৰাই কৰক। পিছত যেতিয়া এম চি কিউ ট্ৰাই কৰিব, এম চি কিউ ট্ৰাই কৰাৰ লগে লগে আপোনাৰ সেইটো মনত ৰৈ যাব। তো মোক বহুতে এইটো সুধি আছিল যে মই কি কি বুক ফ'ল' কৰিছিলোঁ, তো মই বুক যি যি ফ'ল' কৰিম মই তাৰ ফটো দি দিছোঁ, ফটো মোৰ ষ্টাডি টেবুলখনৰ ফটো দি দিছোঁ। যিহেতু মই প্ৰথমতে গুৱাহাটীত আছিলোঁ, গুৱাহাটীৰ পৰাই মই এছ আই এক্সাম দিছিলোঁ, কিন্তু তাৰপিছত মই বৰপেটা শ্বিফ্ট কৰিছিলোঁ আৰু বৰপেটা শ্বিফ্ট কৰাৰ পিছত মই এৰিয়া যোনখিনি ফটো দিছোঁ মই এতিয়া ৰিচেণ্ট ক্লিক কৰা, তো সেইখিনি ফটো মই আপলোড কৰিছোঁ। আৰু আগৰ যদি কিবা এক্সাম প্ৰিপেৰেশ্যন কৰি থকা মোৰ আগৰ কিবা ফটো বা ভিডিঅ' আছে মই সেইখিনিও ইয়াত লগত দি দিব চেষ্টা কৰিম। এইখন হৈছে মোৰ ষ্টাডি টেবুল, বহুত চিম্পুলকৈ আছে, কোনো মই বিশেষ একো ব্যৱহাৰ নকৰোঁৱে, তেনেকৈয়ে থাকে। আৰু ব'লক মই এতিয়া ওচৰৰ পৰা দেখাওঁ। আৰু প্ৰথমতে ইয়াত আছে এটা গণেশৰ, দুটা গণেশৰ মূৰ্তি। তো পঢ়াৰ আগত সদায় ধূপ জ্বলাইছিলোঁ যাতে মনটো সদায় পঢ়াৰ আগত স্থিৰ হয়, সেইবাবে মই ধূপ লগাইছিলোঁ। আৰু এইখিনি হৈছে মোৰ বুক, এইখিনি বুকখিনি আপোনালোকে চাব পাৰে, মই এইখিনি বুকে ফ'ল' কৰিছিলোঁ, ইয়াৰ বাহিৰে মই বেলেগকৈ বুক ফ'ল' কৰা নাই। কিন্তু যদি কিবা অনলাইন PDF পাওঁ বা কিবা পাওঁ তেতিয়া সেইখিনি ফ'ল' কৰোঁ আৰু সদায় মই এইখিনি লিখি ৰাখিব ট্ৰাই কৰোঁ। এইখিনি মোৰ হৈছে নোটবুক, প্ৰত্যেকটো ছাবজেক্টৰে মোৰ বেলেগ বেলেগ নোটবুক আছে, যিখিনি সদায় মই বেলেগকৈ লিখোঁ আৰু বাকী যিখিনি ছাবজেক্টিভ নোট থাকে সেইখিনি মই বেলেগকৈ লিখোঁ, আৰু প্ৰত্যেকটো ছাবজেক্টৰে মোৰ বেলেগ বেলেগকৈ নোটছ আছে। চ' সেনেকৈ বনোৱা হৈছিলে। তাৰপৰা এইবোৰ হৈছে মেপ, এইখন হৈছে পলিটিকেল মেপ ৱৰ্ল্ডৰ, এইখন হৈছে পলিটিকেল মেপ অফ আছাম। তাৰপৰা এইফালে আছে এখন হৈছে ইণ্ডিয়াৰ পলিটিকেল মেপ, এখন অলপ বেয়া হৈ গৈছে, কিবা কোলা কোলা পৰি গৈছে এখন মেপ। তাৰপৰা এখন হৈছে ফিজিকেল মেপ, মই গোটেইখন মেপ ব্যৱহাৰ কৰিছিলোঁ কাৰণ গোটেইখন মেপেই লাগে। আৰু ইয়াৰ বাহিৰে এখন আছিলে নৰ্থ ইষ্টৰ মেপখন। আৰু সদায় মই মেপত মেপ ব্যৱহাৰ কৰোঁতে সদায় এইটো ট্ৰাই কৰিছিলোঁ যাতে মেপত যি যি ইম্পৰ্টেণ্ট থাকে, মেপত যি যি ইম্পৰ্টেণ্ট লোকেশ্যন আছে সেইখিনি যাতে মই মাৰ্ক কৰোঁ। ইয়াত এইটো মাৰ্ক কৰিছিলোঁ আমাজন ৰিভাৰ, ঠিক তেনেদৰে এইবোৰ বাকী যি যি ইম্পৰ্টেণ্ট আছে মই সদায় সেইবোৰ মাৰ্ক কৰিব ট্ৰাই কৰিছিলোঁ। আৰু তলতো এইবোৰ অসমৰ যি যি ইম্পৰ্টেণ্ট আছে সেইখিনি মাৰ্ক কৰিব ট্ৰাই কৰিছিলোঁ। আৰু পঢ়ি থাকোঁতে কেতিয়াবা যোনখিনি ইম্পৰ্টেণ্ট হয়, ইম্পৰ্টেণ্ট যোনখিনি নোট মানে যোনখিনি ফেক্ট থাকে সেইখিনি মই সদায় এনেকৈ লিখি ৰাখোঁ। আৰু সদায় কোড, সদায় মানে এনেকুৱা কোড ইউজ কৰিব ট্ৰাই কৰোঁ যোনটো নেকি মোৰ মনত ৰাখিব সহজ, চিম্পুল হয়। এতিয়া ত্ৰিপুৰা, মণিপুৰ, মেঘালয়
এইকেইটা আপোনালোকে দেখিব পাৰি 1972ত আৰ্মি বুলি এইটো ক'ড এটা বনালোঁ। আৰ্মি মিনছ অৰুণাচল আৰু মিজোৰাম। চ' অৰুণাচল আৰু মিজোৰামৰ ফৰ্মেশ্যন ডেট একেই। চ' এইটো আৰ্মি বনালোঁ, ত্ৰিমামী এনেকৈ লিখি গ'লোঁ আৰু ছিকিম 1975। সেনেকৈ ক'ড সদায় ক'ড বনাব ট্ৰাই কৰোঁ, যাতে ক'ড বনালে সেইখিনি যাতে মোৰ মনত ৰাখিব সহজ হয়। তাৰপৰা এইখিনি বাকী যি যি ইম্পৰ্টেণ্ট লাগে আৰু এইখিনি প্ৰত্যেকটো এক্সামৰ আগত মই চেঞ্জ কৰোঁ। যেতিয়া এক্সাম এটা এক্সাম ক্লিয়াৰ হৈ যায় মই এইখিনি চেঞ্জ কৰি পিনি আকৌ নতুনকৈ বনাওঁ, নহ'লে ইয়াত জেগাও নহয়গৈ, সেইকাৰণে চেঞ্জ কৰি থাকোঁ। তাৰপৰা এখন আছিলে মোৰ ভাগৰ কনষ্টিটিউশ্যনখন আছিলে ইণ্ডিয়াৰ, যোনখন মই ব্যৱহাৰ কৰিব নাপালোঁ যিহেতু ইয়াত জেগা নাই। ব্যৱহাৰ মই কৰিছিলোঁ কিন্তু ইয়াত জেগা নহ'ল, মানে বেৰত যিহেতু দেখিবলৈ পাইছে জেগাই নাই, সেইকাৰণে মই এখন ব্যৱহাৰ নকৰিলোঁৱেই। তেনেকৈ থাকিলে মই ইয়াৰ সলনি কি কৰিছিলোঁ, মই যোনখিনি ইম্পৰ্টেণ্ট যোনখিনি ইম্পৰ্টেণ্ট আৰ্টিকল আছে সেইখিনি মই এইফালে লিখি ৰাখিছিলোঁ, সেইখনত লিখি ৰাখিলোঁ। তাত এখন ভাগৰ হোৱাইট এনেকৈ আছিলে চাৰ্টৰ নিচিনা, য'ত মই নিজে লিখিব পাৰোঁ, তাত মই সেইখিনি লিখি ৰাখিছিলোঁ যি যি ইম্পৰ্টেণ্ট আছে। তাৰপিছত এইখন হ'ল, তাৰপৰা এইখন আছে মোৰ ভাগৰ, ইয়াত মই লিখি ৰাখিছিলোঁ মোৰ ভাগৰ সদায় মই কিমান কি পঢ়িছোঁ, কেনেকৈ কি পঢ়িছোঁ। এইখন আছিলে মই যোনটো কথা কৈছিলোঁ আপোনালোকৰ অলৰেডি ভিডিঅ'ত, মই এইখন আছে মোৰ ষ্টাডি প্লেন, মই কিমান ঘণ্টা ডেইলি পঢ়িছোঁ, মই তাৰ ওপৰত সদায় লিখি ৰাখোঁ কিমান তাৰ পৰা পঢ়িছোঁ। ঠিক এতিয়া আপোনালোকক মই দেখাইছোঁ, যিহেতু মই ইয়াত পঢ়িব ষ্টাৰ্ট কৰিছিলোঁ 29 যদি পঢ়িব ষ্টাৰ্ট কৰিছিলোঁ, মোৰ ঠিক পঢ়া নহ'ল, কিন্তু মই প্ৰপাৰ ষ্টাডি কৰিব ষ্টাৰ্ট কৰিছিলোঁ 3 তাৰিখৰ পৰা, য'ত নেকি মই 7 ঘণ্টা পঢ়িছিলোঁ। ইয়াত মই লিখিছোঁ কেইটাৰ পৰা কেইটা, ত' এছ আইৰ কাৰণে পঢ়িব ষ্টাৰ্ট কৰিছিলোঁ 3 তাৰিখৰ পৰা। ত' ইয়াত মই কিমান টাইমৰ পৰা পঢ়িব ষ্টাৰ্ট কৰিছোঁ, কিমান ঘণ্টা পঢ়িছোঁ এইফালে লিখিছোঁ, তাৰপৰা ইয়াত লিখিছোঁ কিমান টাইমৰ পৰা কি টপিক পঢ়িছোঁ, ইয়াত কিমান ঘণ্টা পঢ়িছোঁ আৰু টোটেল টাইম লিখিছোঁ। আৰু ঠিক তেনেদৰে সেনেকৈ মই সদায় লিখি যাওঁ এনেকৈ কিমান টাইম পঢ়িছোঁ। চ' এইখিনিয়ে বহুত হেল্প কৰিছিলে এই প্লেনখিনিয়ে বনোৱাত। এতিয়া এইখিনি আপোনালোকে চাব পাৰে, মই টোটেল এইবোৰ ছাইডত লিখি থৈছোঁ কিমান কি পঢ়িছোঁ, এইফালে লিখা আছে, ইয়াতো লিখা আছে। মই এনেকৈ পঢ়িব ট্ৰাই কৰিছিলোঁ আৰু এইখনত হয়তো লিখা আছিলে এক্সামৰ আগত, এইটো এইখিনি মোৰ লিখা আছিল মই টোটেল কি কি টপিক মই কভাৰ কৰিব লাগিব, কি এইটোৰ ছাইডত টিক কৰি গৈছোঁ যোনখিনি মই কভাৰ কৰিছোঁ টপিক অলৰেডি, এইখিনি আছে। এইখিনি হিষ্ট্ৰীৰ কি কি টপিক চাব লাগিব, মেথমেটিক্সৰ কি কি টপিক আছিলে সেইখিনি চাব লাগিব, গুৱাহাটী হাইকোৰ্টৰ বাবে, এইটো গুৱাহাটী হাইকোৰ্টৰ এক্সামৰ বাবে মই এখন লিষ্ট বনাইছিলোঁ কি পঢ়িম, সেইকাৰণে প্ৰত্যেকটো এক্সামৰ বাবে মই সেনেকৈ বনাই ৰাখিছিলোঁ। এইটো DHSৰ বাবে মই এতিয়া যোনখিনি DHSৰ বাবে পঢ়িম ভাবিছিলোঁ সেইখিনি মই ইয়াত বনাই ৰাখিছিলোঁ। প্ৰত্যেকটো এক্সামৰ বাবে মই সেনেকৈ বনাই ৰখা হয় আৰু সেনেকৈ সদায় মোৰ প্লেন ষ্টাডি প্লেন বনাই পিনি পঢ়িব ট্ৰাই কৰিছিলোঁ। আৰু এইফালে আছে এইখিনি মোৰ মেথছৰ, এইখিনি হৈছে মোৰ মেথছৰ, ইয়াত মই যিমান মেথছ কৰিছোঁ, যিমান প্ৰেক্টিছ কৰিছোঁ সকলো ইয়াত মেথছৰ আছে। এইখিনি মই এইফালে ৰাখিছোঁ যিহেতু মই মেথছৰ বাবে নোটবুক মানে এনেকুৱা ডিষ্টা বহী ব্যৱহাৰ কৰিছিলোঁ, যিহেতু মেথছ কৰোঁতে বহুত বহী লাগে সেইবাবে মই ডিষ্টা বহী ব্যৱহাৰ কৰিছিলোঁ। তাৰপৰা এয়াই আছিল মোৰ ভাগৰ ষ্টাডি টেবুল আৰু এনেকৈ মই এক্সামবোৰ বাবে প্ৰিপেৰেশ্যন কৰিছিলোঁ, সেইবাবে ভগৱানৰো কিবা আছিল, সেইবাবে মোৰ হয়তো আজি এক্সামটো ক্লিয়াৰ কৰিব পাৰিলোঁ। আৰু এনে আছিল আজি ভিডিঅ'টো, আশা কৰোঁ ভিডিঅ'টোৱে আপোনালোকক সহায় কৰিব আৰু যদি কিবা সুধিব লগা থাকে তেন্তে মোক কমেণ্ট ছেকশ্যনত সুধিব পাৰে।